আজিৰ দিনটো আমাৰ হুজাই জিলাৰ সামাজিক মাধ্যমৰ বাবে বা বিশেষকৈ ডিজিটেল মিডিয়াৰ বাবে খুবেই এটা ভাল লগা দিন বুলি ক'ব পাৰিম। কাৰণ আপোনালোকৰ সকলোৰে সুপৰিচিত নিউজ এইচ নামৰ এই ফেচবুক পেজটি প্ৰায় 2 লাখ ফলোৱাৰ অৰ্জন কৰিবলৈ সক্ষম হৈছে। গতিকে এয়া মই ভাবোঁ আমাৰ হুজাই জিলাৰ যিসকল ক্ৰিয়েটৰ আছে বা যিসকল ইউটিউবাৰ আছে তেওঁলোকৰ বাবে আজিৰ দিনটো এক স্মৰণীয় দিন হৈ ৰ'ব, কিয়নো এই সামাজিক মাধ্যমত আহি 2 লাখ ফলোৱাৰ অৰ্জন কৰাটো ইমান সহজ কথা নহয়। আৰু যিসকলে ফলোৱাৰ অৰ্জন কৰিছে বা যিসকলে ফলোৱাৰ বনাইছে তেওঁলোকে জানে এজন ফলোৱাৰ কিমান। গতিকে আমৰাজুল কেনেকুৱা লাগিছে আজি? প্ৰথমতে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে মোৰ কথা ৰাখি মোৰ ঘৰতে আপোনালোকে আহি উপস্থিত হৈছে। মানে এনেকুৱা মুহূৰ্তত উপস্থিত হোৱাটো মানে আমি আমাৰ দায়িত্ব বুলি ভাবিছোঁ। নাই, আমিতো মানে বহুত হেৰি ভাবিছোঁ আপোনালোক যে আহিছে কথাটো ৰাখি পেলাই। তো আপোনালোকক শুক্ৰিয়া আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকলে মোক ইমান ছাপৰ্ট, ইমান সহায়, ইমান সহযোগিতা কৰিছে। মাত্ৰ 2 বছৰো ক'ব নোৱাৰোঁ, কম 2 বছৰৰ ভিতৰত ইমান সহায় সহযোগিতা কৰিছে। এনেকুৱা টাইম আহে নিউজ এইটত, কেতিয়াবা এনেকুৱা আৰু চিটুৱেশ্যন আহে যে মাত্ৰ 5 দিন 6 দিন নাযায় 10,000 ফলোৱাৰ্ছ বাঢ়ি যায়, এনেকুৱা পৰ্যন্ত মানুহে মানে সহায় কৰে। যথেষ্ট ভাল লাগিছে আজিৰ এই দিনটো আৰু আগলৈ তেনেকুৱা তুমি ভাল কাম কৰি যোৱা। যথেষ্ট ঘাত আৰু প্ৰতিঘাতৰ মাজেৰে আমৰাজুল আগুৱাই গৈছে। কেতিয়াবা যিমান প্ৰেছাৰ আহি পৰিছিল এটা সময়ত আমৰাজুলৰ ওপৰত, তেতিয়া হয়তো ময়ো মাজে মাজে আমৰাজুলক সান্ত্বনা দিছিলোঁ, ধৈৰ্য ধৰা, কাম আহিব, আৰু সেই মেহনত ৰং লাগে হিন্দী মে কয়। কেনেকুৱা লাগিছে এইচুৰ? আসসালামু আলাইকুম। মুঝে তো বহুত আচ্ছা লাগা আমরাজুল নে হামে ইয়াহা পর বুলাযা আর বহুত খুবসুরতি সে ইয়াহা কা জো আয়োজন থা ও বহুত খুবসুরতি সে কিয়া গয়া হ্যায়। আর মে উম্মীদ করতা হুঁ আনে ওয়ালা টাইম মে কি আমরাজুল বহুত আগে যায় আর আচ্ছে আচ্ছে কন্টেন্ট বানায়ে আর লোক বহুত প্যার দিয়া হ্যায় অভি তক আর জ্যাদা দে। मैं ये उम्मीद करता हूँ ऑडियंस से, दर्शकों से, और अमराजुल बहुत जल्दी 1 मिलियन फॉलोअर पाने के लिए सक्षम हो। तो आफ्ताब आसे आफ्ताब ब्लॉगर पर अमर लोगत आफ्ताब हाजिर ए खूब मुहूर्त अमराजुल का बहुत की हो कने को अनुभव हो मूल लगर एजन क्रिएटर अमराजुल भाई आरो इतिमध्ये 2 लाख फॉलोअर्स अतिक्रम करिसे न्यूज एटे। ए स्वागत मैं अमराजुल भाई लय अभिनंदन ज्ञापन करिसु। कारण প্রথমতে যেতিয়া এজন ক্রিয়েটরে 10,000 ফলোয়ার্স অতিক্রম করার আগতে কেনেকুৱা ফিলিং হবে, ফিল কেনেকুৱা হয় নিজে অনুভব করব পাৰিছো। যেতিয়া 10,000 ফলোয়ার্স হৈছিলে বা 10,000 ফলোয়ারের পিছতে বহুত কষ্ট হয়, যেহেতু এটা ফলোয়ার্স অতিক্রম করতে বহুত কষ্ট হয়। আর মই বিশেষকৈ আৰু এটা কথা কব বিচাৰিছো, বিলাল ভাইয়ে যে বিশেষকৈ এটা কথা কৈ আছে যে নন ক্রিয়েটর সকল আহক ভিডিও ক্রিয়েট কৰক, একেবাৰে সঁচা কথা। বা লগতে আৰু এটা কথা, যেতিয়া মই একেবাৰে প্ৰথম নতুন ক্ৰিয়েটৰ আছিল তেতিয়া বিলাল ভাই এটা কথা কৈছিলে যে আফ্তাব ছ'চিয়েল মিডিয়াত অহাৰ পিছত তুমি টকাৰ কাৰণে কাম নকৰিবা, তুমি নিজৰ কাম যিটো আছে সেই কামটো কৰি পিছতে তুমি ছ'চিয়েল মিডিয়া যিখিনি কৰা আছে তুমি আহিছে তোমাৰ সম্পূৰ্ণ চেষ্টা কৰিবা যাতে তুমি সফল হোৱা। আৰু লগতে আৰু এটা কথা কৈ আছোঁ যে বহুতো মানুহে কয় যে সকলো প্ৰত্যেকজন পুৰুষৰ সফলতাৰ আঁৰত এজনী মহিলাৰ হাত আছে। এটা মই কথা ক'ব বিচাৰিছোঁ যে আমাৰ ছ'চিয়েল মিডিয়াৰ অৰ্থাৎ হোজাই জিলাৰ বিশেষকৈ সামাজিক মাধ্যমত যিসকলে কাম কৰি আছে, মই বিশেষকৈ আমাৰ আম্বাৰী হৈ আমাৰ ডবকা হওক, মোৰাজাৰ হওক, এই অঞ্চলৰ ভিতৰত যিসকল সৰু নতুন ন পুৰণি যিসকল ক্ৰিয়েটৰ আছে সেইসকলৰ আঁৰতেই বিলাল ভাই ৰাত সকলোৰে আঁৰতে কম হওক বেছি হওক আছে। মই এইখিনি একেবাৰে মই 100% ক'ব পাৰোঁ, কাৰণ মই যেতিয়া একেবাৰে সৰু ক্ৰিয়েটৰ আছিলোঁ তেতিয়া মোক ইগনোৰ কৰা নাই বিলাল ভাইয়ে। মই প্ৰথমতে শ্বৰ্ট ভিডিঅ' ক্ৰিয়েট কৰিছিলোঁ, একদম শ্বৰ্ট ভিডিঅ' মই শ্ৰেণী ভাত কথা কৈছিলোঁ। তেতিয়া বিলাল ভাই মোক কৈছিলে আফ্তাব তুমি লং ভিডিঅ' ক্ৰিয়েট কৰা, এদিন হ'লে সফল হ'ব পাৰা। নিশ্চয় মই সেইখিনি ৰিজাল্ট মই পাইছোঁ, বৰ্তমান পাই আছোঁ, আৰু তেখেতৰ মই যিমানখিনি মই তেখেতক শুক্ৰিয়া আদায় কৰোঁ সেই সিমানখিনি মোৰ কম হ'ব। কাৰণ সৰু ন ন ক্ৰিয়েটাৰ যিসকল আছে সেইসকলে বিলাল ভাইয়ে সৰুৰ পৰা একদম নতুনৰ পৰা তেখেতে ছাপোৰ্ট কৰে, আৰু সেই ছাপোৰ্ট কৰাৰ কাৰণে আজি বিলাল ভাই সকলো অন্তৰতে আছে। আমাৰ হোজাই জিলা সকলো ক্ৰিয়েটৰ অন্তৰত বিলাল ভাইৰ নাম আছে। এইখিনি মই আজি ভিডিঅ'টোত ক'ম। অ'কে, ধন্যবাদ আফ্তাব। তো নিউজ এইটত 2 লাখ যে ফলোয়ার্স হয়েছে এই সেগত মই এটা কথা কবলৈ মানে পাহৰিছোঁ, কিন্তু যদি নকওঁ তেনেহলে এইটো আদৰুৱা হৈ যাব। তো ইয়াৰ আঁৰত এনেকুৱা এজন ব্যক্তি আছে যিজন ব্যক্তি বিভিয়ান লাইভৰ আমাৰ খুড়া হয় বিলাল চাচা। তেওঁৰ সকলো আৰু মই এটা কথাত ক'ব পাৰোঁ, যদি চেনেলটোত যদি সম্পূৰ্ণভাৱে এটা কথাত যদি এটা ৱেবছাইট থাকে যি ৱেবছাইটত চাই চিতি দিব লাগে। মই এনেকুৱা মানুহ চেনেল মানে কোনোবাই ফ'ল' কেনেকুৱা কৰিব সেইটোৱে মই নাজানো, যে চেনেলত কি দিলে কি হয়, কিবা কি ভিডিঅ' দিলে চেনেলটো হেৰি হ'ব। কিন্তু সম্পূৰ্ণ ক্ৰিয়েট সম্পূৰ্ণ এই বস্তুখিনি আজিলৈকে 2-3 বছৰৰ ভিতৰত তেওঁ নিজে মোক শিকাইছে, আৰু তেওঁ নিজে মোক মানে এই ক্ৰিয়েটখিনি সকলো কৰি দিছে। বা সপ্তাহত মই তেওঁৰ ওচৰত গৈছোঁ, মোৰ কিবা অলপ ভুল হ'লেও মানে চেনেলটোত যদি অলপ কিবা হৈছে তেওঁৰ ওচৰত লৈ গৈছোঁ। এনেকুৱা হয় তেওঁৰ দোকানত বহুত কাষ্টমাৰ, বহুত মানুহ থাকে, বিভিন্ন হেৰি থাকে, তেতিয়াও তেওঁ কেতিয়াবা কোৱা নাই যে এতিয়া নহয় পিছত। তাৰ
মানে মাজতে কামৰ মাজতে নিজে সহায় সহযোগিতা কৰি দিছে। তো ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে তেওঁৰ কাৰণে দোৱা কৰিব। বিশেষকৈ হোজাই ডিষ্ট্ৰিক্টৰ আমাৰ হোজাই জিলাৰে বেছিভাগ ক্রিয়েটৰ ক্রিয়েটৰৰ আঁৰত আছে এজন ব্যক্তি যিজন ব্যক্তি আজি বিপিএল লাইভৰ সত্তাৰ এটা কথা যিমানখিনি গ্ৰাহক নাথাকক কিয় তেখেতৰ দোকানত যদি আমি কেতিয়াবা যাওঁ তেতিয়া আমাক কেতিয়াও মানা নকৰা নাই আৰু খং নকৰে। বহুত কাষ্টমাৰ কেতিয়াবা থাকে আমাক বহিবলৈ দিয়ে আমি বহুত তাৰ পিছত মাজত সময় উলিয়াই পেলাই তেওঁ আমাক সকলো হেৰি কৰি যায়। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আচ্ছা ঠিক আছে ঠিক আছে, আজি নহয় মানে প্ৰসংগটো সলনি হৈছে আমি গম পাইছোঁ। এতিয়া সকলো চেষ্টাৰ হ'ল মানে কোনোবাই কাৰোবাক সহায় কৰে মানে গাইড কৰিব পাৰে সহায় কৰিব পাৰে কিন্তু কষ্টটো নিজে কৰিছে না কষ্ট কৰিছে আপোনাক বহুত হেৰি আছে। মই হয়তো সাপোর্ট কৰিছো বা কিবা এটা সৰু সহায় কৰিছো। ভাল লাগিছে মানে আমাৰ ভাইটি 2 লাখ ফলোৱাৰ্ছ কমপ্লিট কৰিছে যে এটো দেখি পেলাই মোৰ ভাল লাগিছে। আৰু আপোনালোকে যে সাপোর্ট কৰে এই আমাৰ সৰু ভাইটিৰ ভিডিঅ'বোৰ চাই যোনে যোনে চাই মানে সকলোক ধন্যবাদ জনাইছোঁ আৰু সাপোর্ট কৰক। আমাৰ সৰু ভাইটি যদি কিবা এটা ভুল কৰে আপোনালোকে ক্ষমা কৰি দিব আৰু বুজাই দিব যে কোনটো ভুল হৈছে যাতে আমাৰ ভাইটিয়ে নেক্সট টাইম এই ভুলটো নকৰে। এইখিনি কৈ ধন্যবাদ জনাইছোঁ নিউজ এইটৰ সকলো বিয়াৰ্ছক। তো আপোনালোকে সকলোৱে ছাপোৰ্ট কৰক আমাৰ দলক নিউজ এইট যাতে খুব সোনকালে আমি চেলিব্ৰেশ্যন কৰিব পাৰোঁ 1 মিলিয়ন ফলোৱাৰ। যদি ৰাইজে সহায় কৰে ৰাইজে ছাপোৰ্ট কৰে ৰাইজে যদি চায় তেন্তে এইটো খুব সোনকালে হৈ উঠিব 100% হৈ যাব। এটা আৰু ৰাতিৰ ভিতৰত কেতিয়াবা ভাইৰেল এটা যদি ভিডিঅ' ভাইৰেল এটা ৰাতিৰ ভিতৰত হয়তো 1 মিলিয়ন যাবগৈ। আৰু আজি ৰাজহুৱাভাৱে তোমাক কৈছোঁ মানে ভিউজ নহয় মানুহৰ মন জয় কৰিবলৈ চেষ্টা কৰে তেতিয়াহে মানে সব আহিব আহিব হয়। যদি মানুহৰ মন জয় কৰিব পৰা যায় টকা বা সুনাম অর্জন সব সব আহিব। আর একটা কথা আর একটা গোল সোশ্যাল মিডিয়া যদি আপনার আহে টকার কারণে নাহিব মান সন্মান তথা দুখিয়া সহায় করবলে সোশ্যাল মিডিয়াত আহিব। এনে সোশ্যাল মিডিয়াত নাহিব টকা উপার্জন উপার্জনের কারণে নাহিব মান সন্মান আর দুখিয়া সহায় কারণে সহায় করার কারণে আহিব। বর্তমান মূলত আছে আপনার সুপরিচিত ইমদাদ ব্লগসর ইমদাদ রহমান আজি আমরাজুলর সেই সুখর মুহূর্ত সেই আনন্দর মুহূর্ততে আহি বহুত ব্যস্ততার মাজতে উপস্থিত হয়েছে কেনেকুৱা লাগিছে? যথেষ্ট ভাল লাগিছে যিহেতু আমৰাজুল আমাৰ নিজৰে মানুহ হয় আৰু আমি দেখিছোঁ আমৰাজুলৰ মেহনত আৰু কষ্ট কিমান লগনেৰে আমৰাজুলে কাম কৰিছে আৰু সেয়া তাৰ প্ৰতিফল আজি 2 লাখ ফলোৱাৰ পাবলৈ সক্ষম নিউজ এইটৰ স্বত্বাধিকাৰী আমৰাজুল। আৰু ধন্যবাদ জনাইছোঁ আপোনালোক সকলো বিয়াৰ্ছক আপোনালোকেহে ৰাইজেহে ৰজা বনাই আপোনালোকে বনাইছে আৰু আশা কৰোঁ আগন্তুক দিনত খুব সোনকালে আপোনালোকে 1 মিলিয়নলৈ লৈ যায়। অ'কে ধন্যবাদ। আৰু সকলো দৰ্শকলৈ লাষ্টত এটা অনুৰোধ আপোনালোকে এনেধৰণৰ ন পুৰণি সকলো ক্ৰিয়েটৰক ছাপোৰ্ট কৰক কাৰণ এইসকল প্ৰত্যেকজনেই যথেষ্ট কষ্ট কৰি আছে এইখন ফিল্ডত আৰু এই কষ্টৰ জৰিয়তে কেৱল নিজৰ নহয় অঞ্চলৰো বহুত প্ৰফিট কৰিছে বা অঞ্চলৰো বহুত ধৰণৰ সহায় কৰিছে বহুত মানুহক অসহায় মানুহক দৰিদ্ৰ মানুহক বা কোনো বিপদগ্ৰস্ত মানুহক এইসকলৰ জৰিয়তে বহুত সহায় হৈছে। আৰু মোৰ জনামতে হয়তো যোৱা বছৰ হওক বা ইয়াৰ আগতে হওক বা বানপানীৰ সময়ত এইসকল ক্ৰিয়েটৰৰ জৰিয়তে হাজাৰ হাজাৰ মানুহ উপকৃত হৈছে আৰু আজিও হৈ আছে আজিও হৈছে। কাৰোবাৰ যদি গৰু হেৰাইছে আমাক সহায় ল'বলৈ বাধ্য হৈছে কাৰোবাৰ ছাগলী হেৰালে আজিও দুজন মানুহ আহিছে পাৰ্চ হেৰাইছে। গতিকে এনেদৰে যদি খালি সহায়ৰ সময়ত যদি আমাৰ কথা মনত ৰাখে আপোনালোকে নহ'ব আপোনালোকৰ ভাল দিনতো আমাক মনত ৰাখক এইটো আহ্বান ৰাখিছোঁ ৰাখি বিদায় লৈছোঁ। ধন্যবাদ।